নমস্কাৰ অসমীয়া বুঢ়ী চেনেলৰ হৈ মই গুৰভীয়ে নতুন এটি ভিডিঅ' মাজলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি লৈ আহিছোঁ এটি আটক ধুনীয়া ভিডিঅ'। ভিডিঅ'টি চাই আপোনালোকে ভাল পাব বুলিও ভাবিছোঁ আৰু সকলোখিনি ঘৰৰ কাম কাজ আৰু খোৱা বোৱাৰ লগতে ৰন্ধা বঢ়াৰ সৈতে ভিডিঅ'টি প্ৰস্তুত কৰা হৈছে। এতিয়া মই জলকীয়া পুলিত পানী দি আছোঁ, এজনী মই, তাৰ পৰা ওচৰতে আছে এটি কুকুৰ আৰু পোহনীয়া মেকুৰীকেইটা কিন্তু মোৰ বহুত মৰমৰ, সেইকাৰণে মেকুৰীকেইটাক এনেধৰণে ৰখা হৈছে ভিডিঅ'টিত। আৰু কুকুৰ দুটা আছে মোৰ, এই দুটা বাবলি আৰু পিকু। এইফালে আকৌ শুকুৱাইছোঁ নৰসিংহৰ গছৰ পাত। নৰসিংহৰ গছৰ পাতখিনি কেলেই শুকুৱাইছোঁ আপোনালোকে চাগে থাৰ্মেলখন দেখি গম পাইছেই। আৰু এইটো ছাইডে মোৰ ভাগৰ কিন্তু বিলাহী কেইজোপা বহুত ধুনীয়াকৈ লাগিছে, তাকে অকণমান আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ। এয়া চাওকচোন, লমালমে বিলাহীখিনি ইমান মৰম লগাকৈ লাগিছে নহয়, খোৱাটো বাদেই দিছোঁ, চাই মানে মনটো শান্তি লাগি গৈছে। এয়া চাওক বাৰু, দিয়কচোন, পানী দিয়া ইতিমধ্যে শেষ হোৱাগৈ নাই। বহুতখিনি জলকীয়া পুলি ৰুইছিলোঁ যেতিয়া নহয় মই, মানে 100 জোপা হৈ গ'ল আৰু বীজ জলকীয়া পুলি। এতিয়া এনেধৰণে প্ৰতিপাল কৰি থকা হৈছে, বাৰু পিছত আপোনালোকলৈ ভিডিঅ'টি প্ৰস্তুত কৰি বীজ জলকীয়া পুলি দিম বাৰু। পিকু, কেলৈ মন মাৰি শুই আছ? আহ উঠিয়া, আহ পিকু, আহ নেকি। এইফালে আকৌ ফুলিছে গোলাপ ফুল, তাৰ কাষতে আপোনালোকে মেকুৰীটো দেখিছে নহয়। এইটো মেকুৰী কিন্তু হেৰাই গ'ল, ইয়াক বহুত বিচাৰ খোচাৰ কৰা হৈছিল, মেকুৰীটো মই বিচাৰি নাপালোঁ। তাৰ কাষতে মেকুৰীজনীয়ে পোৱালি দি ৰাখিছে, এয়া চাওকচোন এইসোপা পোৱালি। আমাৰ কিন্তু কঁঠালে মুচি পেলাইছে দেই, আপোনালোকে মুচি দেখিছে নাই বাৰু কঁঠালৰ? এয়া চাওক, মেকুৰীটোৱে কিন্তু বহুত ধুনীয়াকৈ খেলিছে। এই মেকুৰী তিনিটা ডাঙৰ হ'ল, সেইকাৰণে মানে ইহঁতি এনেধৰণে জলকীয়া মাজতে খেলি থাকে আৰু জলকীয়া পুলিৰ লগতে। এয়া চাওক, সৰু ল'ৰা ছোৱালীয়ে কিন্তু দেখিলে বৰ ভাল পাব আৰু ৰং পাব। বাহিৰৰ কাম সকলোখিনি কৰি মেলি ৰেডি হৈ গ'লোঁ, এতিয়া পাকঘৰলৈ যাওঁ। তাতে আজি মই চিৰা অলপ ভাজিম বুলি ভাবিছোঁ নৰসিংহ পাতৰ লগত। তাতে চিৰাখিনি ভাজি ভালকৈ ৰাখি থওঁ, নহ'লে আমাৰ ঘৰত মানে চিৰা খোৱা মানুহ নাই, সেইকাৰণে মানে মই আজি তেনেধৰণে ভাজি মেলি থ'লে মানে ধুনীয়াকৈ সকলোৱে খাই দিব। আমাৰ ঘৰত চিৰা জলপান খোৱা মানুহ বুলিবলৈ নাই। এইফালে চাওক, মেকুৰীটোৱে বল খেলিছে, তাৰ কাষতে আমাৰ ধুনুৱে কিন্তু শুই আছে তাৰ টোপনি খতি। সঁচাকৈ কাম বনবোৰ যে ইমান বেছি হৈ পৰিছে নহয়, ইটো কৰোঁ সিটো কৰোঁ, তাতে বহুতখিনি কাম থাকিয়ে যায়। এতিয়া আকৌ থাকিয়ে গ'ল নহয় ড্ৰয়িং ৰুমটো চাফা কৰিবলৈ, তাতে অকণমান চাফা কৰি লৈছোঁ বাৰু, তেতিয়াহে অকণমান আজৰি হৈ পাকঘৰত সোমাব পাৰিম আৰু। মানে কিবা এটা কাম কৰিবলৈ হ'লে আকৌ কিবা এটা ওলাই নহয়, কাম বন আজৰিয়ে নাই, ইমানেই কাম নহয়। আপোনালোকৰ ওলাই নাই বাৰু, কিন্তু বহুত বেছি কাম ওলাই দেই, মানে আজৰিও নোপোৱা যেন হৈছোঁ। তাতে আকৌ ভাত পানীখিনি খাই বাচনখিনি বেচিনতে ৰাখি থ'লোঁ নহয়, মানে চাবোন মাৰিয়ে ৰাখিছিলোঁ তাতে। ইমানখিনি কাঁহী বাতি চাবোন মাজি থোৱাত এনেকৈ বাৰু ৰাখে নেকি বাৰু? মোৰ কামবিলাক চাওকচোন আপোনালোকে, এনেকৈ ৰাখি থৈছোঁ নহয় বেচিনতে, চাবোনখিনি মাজি মেলি এনেকৈ পেলাই থৈ গুচি গ'লোঁ। এতিয়া বাৰু মই ধুই লওঁ। ৰ'দত দিবলৈ আজি ৰ'দটো বৰকৈ ওলোৱাই নাই দেখোন। এই কি কৰি আছা তুমি? এইফালে আকৌ চিৰাখিনি জাৰি মেলি মানে চাফা কৰি ল'লোঁ। তাতে গামলা এটাত লৈ পিনে নিমখ এচামুচ আৰু ৰিফাইন তেল অলপ লৈ সানি মেলি ল'ম। তেতিয়া অলপ দেৰি বা অলপ সময় যদি এনেধৰণে সানি ৰ'দত দি ৰখা হয় বহুত ধুনীয়াকৈ ফুলিব। এইখিনি হৈছে নৰসিংহৰ পাত। নিজে বস্তুবোৰ ৰাখোঁ, ৰাখি মেলি আকৌ নিজে বিচাৰি ঘূৰি ফুৰোঁ। এতিয়া ক'তনো থলোঁ চুৰিখন, তাকে বিচাৰি ঘূৰি ফুৰিছোঁ, পোৱাই নাই, মানে ইয়াতো সোমাইছোঁহি নাই পঢ়া ৰুমতো, তাৰপিছতে যে কিচেনতো চালোঁ তাতো নাই, কি হ'ল হ'ল আৰু, তাকে বিচাৰি ফুৰিছোঁ। হে ভগৱান, শেষ নহ'ব আৰু দেই, গেছ শেষ হ'ব লাগিলে, জমনি হ'ব, শেষ হওঁ হওঁ হৈ আছে নাই, গোন্ধাইছে আকৌ, তাকে আজি চিলিণ্ডাৰৰ গেছ শেষ হওঁ হওঁ হৈ আছে, নতুনকৈ এটা ল'ব লাগিব, কিন্তু আজি নানো বাৰু, এটা আছিলে ছাইডলৈ লৈ গ'ল, এতিয়া আকৌ এই পুৰণাটোকে আছে, অকণমানহে আছে নেকি জানো, কিমানখিনি হয়, আকৌ গধূলি সময়ত এটা আনিব লাগিব, নহ'লে আকৌ দিগদাৰীহে হৈ যাব, মানে ঘৰত ভাত পানী সিজাবলৈ নহ'বই, সেইকাৰণে ভাবিছোঁ ফকা খুন্দাকৈ অকণমান ভাজি মেলি ৰেডি হৈ লওঁচোন।
নৰহিংহৰ পাতখিনি ভজা হৈ গৈছে। তাৰ পিছত ভাজি লৈছোঁ মই পাপৰ। পাপৰ আপোনালোকে ঘৰত বনাব পাৰে আৰু এনেধৰণে মানে কিনা পাপৰ হ'লেও হ'ব বাৰু। এতিয়া লৈছোঁ আকৌ বাদাম, কেঁচা বাদাম আগতে আনি থোৱা আছিল। বাদামখিনি ভাজোঁতে মই আগতীয়াকৈ তেল দিয়া নাছিলোঁ। তাৰপিছত অলপ সময় যেতিয়া নহয় ভাজিলোঁ তেতিয়াহে তেল এচামুচ এনেধৰণে দি লৈছোঁ, নহ'লে বাদাম ভিজিবলৈ অলপ টান হয়। এতিয়া ভাজি আছোঁ চিৰাখিনি। চিৰাখিনি কিন্তু মই ৰিফাইন তেলতহে ভাজিছোঁ, অন্য তেল ব্যৱহাৰ কৰা নাই বাৰু। এতিয়া মানে অলপ অলপকৈ ভাজি এনেধৰণে মিলাই গৈ আছোঁ আৰু বাদাম আৰু চিৰা এনেধৰণে মানে পাপৰ চাপৰখিনি ভাঙি ল'ব লাগে। সেইখিনি বাৰু সকলোৱে জানেই এনেধৰণে যে বনায়। আৰু যেতিয়া নহয় আমি সকলোখিনি হোৱাৰ পিছত মানে ভাজি মেলি এটোৱাৰ পিছত নৰসিংহৰ পাতখিনি যদি আমি ভাল ধৰণে এনেধৰণে মোহা মাৰি দিয়া হয় তেতিয়া গোটেইখিনি ভাঙি যাব আৰু মিক্স কৰি ল'ব লাগে। আৰু সোৱাদ অনুযায়ী আপোনালোকে নিমখ দি ল'ব। মই বাৰু আগতে নিমখ দি লৈছিলোঁ। আমাৰ কিন্তু ধুনুৱে বহুতেই ভাল পায় বাদাম খায় আৰু ময়ো ভাল পাওঁ, দেউতাকেও ভাল পায়। সেইকাৰণে আজি চিৰাতে এনেধৰণে বাদামখিনি মিক্স কৰি ল'ম বুলি ভাবিলোঁ আৰু তাতে বহুতোখিনি দিন যাব এনেধৰণে যদি ভজা হয়। এতিয়া সকলোবোৰ বস্তু মই এনেধৰণে মিক্স কৰি লৈছোঁ কাৰণ এনেধৰণে যদি মিক্স কৰি লোৱা হয় নহয় খাবলৈ বহুতেই টেষ্টি লাগে আৰু এনেধৰণে চাগে বহুতো লোকে খায়। এতিয়া চিৰা ভজা মেলা সকলোখিনি হৈ গ'ল। এতিয়া মই চিচাৰৰ বৈয়াম এটা তেনেধৰণে ভালকৈ ৰাখিব লাগিব, নহ'লে সেমেকি যাব। বন্ধুসকল, ভিডিঅ'টি চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদিহে ভাল লাগিল তেতিয়াহ'লে আপোনালোকে জানেই নহয় চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। আজিলৈ আহোঁ, ভিডিঅ'টি ইমানেই আছিল। ধন্যবাদ।